हेलो फ्रेंड्स मोर चैनल ए किचन ब्लॉगলৈ আপোনালোকক স্বাগত জনাইছো। हेलो फ्रेंड्स আজি মই বনাব লৈছো চিকেন কুৰমা। সো আহক তেন্তে ভিডিওটো স্টাৰ্ট কৰো। স্টাৰ্ট কৰাৰ আগতে আপোনাক জনাব বিচাৰিছো যে ভিডিওটো অনুগ্ৰহ কৰি সম্পূৰ্ণকৈ চাওক আৰু মোৰ চেনেলটো অনুগ্ৰহ কৰি সাবস্ক্ৰাইব কৰি দিব। নিমখ এড কৰি পেলাই ভালকৈ নিমখখিনি চিকেনত লগাকৈ আমি হাতেৰে সানিম। তাৰপিছতে ইয়াত আমি দৈ দিম। প্ৰায় 150 গ্ৰাম দৈ মই লৈ আনিছোঁ। তাৰপিছতে আমি ইয়াত জলকীয়া গুড়ি অলপ এড কৰিম। কাশ্মীৰী মিৰ্চ যোনটো প্ৰায় এচামুচ কাশ্মীৰী মিৰ্চ আৰু জিৰা পাউডাৰ এচামুচ আৰু ধনিয়া পাউডাৰ এচামুচ আৰু অলপ হালধি গুড়ি দিম। এচামুচ হালধি গুড়ি হাতেৰে সানিম। ফ্ৰেণ্ডছ মই আপোনাক জনাব বিচাৰিছোঁ যে এই ৰেচিপিটো খুবেই ইজি। আপোনালোকে অতি সহজে অতি কম সময়ৰ ভিতৰতে আপোনালোকে এই ৰেচিপিটো ঘৰতে বনাব পাৰিব। আদা ৰচুনৰ পেষ্ট এটাও এড কৰিব লাগিব লগতে। আদা ৰচুনৰ পেষ্ট আমি পেকেট কিনি আনিছোঁ, কিনা পেষ্টে দিছোঁ। পেকেট পূৰা আমি মিক্স কৰিম ইয়াত। ইয়াত কেৰাহীত তেল দিম। ৰিফাইন তেল দিয়া হৈছে। প্ৰায় 50 গ্ৰামমান তেল দিম আমি। এতিয়া আমি ইয়াত তেল দিম। তেলখিনি গৰম হৈ গৈছে। এতিয়া আমি ইয়াত পিঁয়াজ, তেলখিনি গৰম হৈ গৈছে। এতিয়া আমি ইয়াত পিঁয়াজ দিম। এতিয়া পিঁয়াজখিনি আমি ৰঙা হোৱালৈকে ৰখিম। এতিয়া আমি পিঁয়াজখিনি ভাজিম। পিঁয়াজখিনি ৰঙা হোৱা পৰ্যন্ত আমি পিঁয়াজখিনিক ভাজিম। অলপ সময় লাগিব, 5 পৰা 6 মিনিট সময় লাগিব। পিঁয়াজখিনি আমাৰ ব্ৰাউন কালাৰ হৈ গৈছে, আপোনালোকে চাব পাৰে। আৰু এতিয়া আমি পিঁয়াজখিনি অলপ স্লাইড কৰি ছাইডত ৰাখি দিম, অলপ অলপ কৰি। ৰাখি দিয়াৰ পিছত আমি ইয়াত দিম অলপ ৰচুন দিম। কটা ৰচুন আছে, ৰচুন মানে নহৰু, আৰু অকণমান আদা কাটি থোৱা আছিলে সেয়া দিম। দিবও পাৰে আপোনালোকে আদাটো। আৰু ইয়াত আমি লং ইলাচি দালচেনি এড কৰিম। আৰু তেজপাত এড কৰিম। এইখিনি মিলাই দিম। ইয়াত পিঁয়াজখিনি আকৌ দি দিম, মিলাই দিম। এতিয়া আমি ইয়াত এই চিকেনটো দি দিম। চিকেন আমি মিক্স কৰি থৈছিলোঁ, মেৰিনেট কৰি থোৱা আছিলে। এইখিনি মিলাই পেলাই এনেকৈ থ'ম। ইয়াত অলপ গৰম মছলা এড কৰিম। অলপ গৰম মছলা এড কৰিম ওপৰৰ পৰা। এইখিনি প্ৰায় আমি 10 মিনিট সময় এনেকৈ ৰাখি দিম। গেছটো অলপ কমাই। অলপ নিমখ এড কৰিব লাগিব।
প্ৰায় 10 মিনিট সময় এনেকৈ ৰাখি দিম এতিয়া ইয়াত 10 মিনিটৰ পিছত আমি এইখিনি উলিয়াই পেলাই চাইছোঁ এনেকুৱা হৈছে আপোনালোকে 10 মিনিট আগতে মাজে মাজে এবাৰ লৰাই থাকিব মই মাজে মাজে লৰাই আছিলোঁ এনেকুৱা হৈছে এতিয়া দেখিব ইয়াত আমি অলপ স্লাইড পানী এড কৰিম যাতে চিকেনটো সম্পূৰ্ণভাৱে সিজি যায় অলপ পানী চাইডে চাইডে এড কৰি দিম আমি পানী এড কৰাৰ পিছত প্ৰায় 10 মিনিটমানৰ কাৰণে ঢাকনখন মাৰি দিম যাতে চিকেনখিনি ভালদৰে সিজি যায় আৰু আপোনালোকক ইয়াতে মই জনাব বিচাৰিছোঁ যে আপোনালোকে যদি মোৰ চেনেলটো চাই ভাল পাইছে মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট কৰিব আৰু লাইক কৰিব 9 মিনিটৰ পিছত আমাৰ ইয়াত চিকেন কুৰমা ৰেডি হৈ গৈছে চ' আপোনালোকে চাব পাৰে চিকেনটো সম্পূৰ্ণকৈ সিজি গৈছে ইয়াত ভাঙি দেখাইছোঁ সম্পূৰ্ণকৈ সিজি গৈছে আৰু খুবেই টেষ্টি হৈছে আপোনালোকে বনাই ঘৰতে চাব পাৰে অতি সহজ হয় এইটো ৰেচিপিটো মাত্ৰ 30 মিনিটৰ ৰেচিপি হয় ঠিক আছে এতিয়া মই গেছটো বন্ধ কৰি দিম ঠিক আছে চ' আমাৰ এই চিকেন কুৰমা ৰেডি হৈ গৈছে আপোনালোকেও ঘৰতে বনাই খাব পাৰিব খুবেই সহজ আৰু সুবিধাজনক বনাবৰ বাবে অতি সহজে আপোনালোকে বনাই খাব পাৰিব আৰু অতি কম সময়ৰ ভিতৰত বনাব পাৰিব মাত্ৰ 30 মিনিটৰ ৰেচিপি হয় এইটো চ' আপোনালোকে সকলোৱে বনাব পাৰিব যদিহে মোৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিলে তেনেহ'লে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো যিসকল নতুনকৈ চাবলৈ লৈছে আৰু কমেণ্ট কৰিব আৰু লাইক কৰিব প্লিজ থেংক ইউ